নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজলৈ মই উৎপলহালৈ স্বাগতম জনাইছোঁ কালিৰ দিনটোত আমি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰিছিলোঁ বৈশিষ্ট আৰক্ষী থানাৰ তিনি এছ আই অৰ্থাৎ উপ পৰিদৰ্শকৰ কথা কিদৰে সাধাৰণ ৰাইজক গুৰুলা গুৰুলিকৈ প্ৰহাৰ কৰিছিলে য'ত এজন লোকৰ দুখন ভৰি ভাঙিছিলে আন এজনৰ আঙুলি ভাঙিছিলে আন এজনৰ দাঁত ভাঙিছিলে আৰু আন এগৰাকী মহিলাক তেখেতসকলে আক্ৰমণৰ নিচিনা ঘটনা সংঘটিত কৰিছিলে যি ঘটনা নিউজ এইটিন অসম নৰ্থ ইষ্টত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিলে আৰু ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হোৱাৰ পিছতে লগে লগে যদি চোৱা যে আৰক্ষী আয়ুক্তই তলব কৰিছিলে আৰু তলব কৰি দুই বজাত তেখেতসকলক হাজিৰ হোৱাৰ নিৰ্দেশনা দিছিলে হাজিৰ হোৱাৰ পিছতে তেখেতসকলক প্ৰাইমাৰী অৰ্থাৎ যেতিয়া আৰম্ভণি প্ৰাৰম্ভিক তদন্ত তেখেতসকলৰ পৰা লাভ কৰিছিলে যে নিশা দুই বাজি পঞ্চল্লিছ মিনিটত তেখেতসকলে কিয় স্থানত আছিলে প্ৰথমটো তেখেতসকলৰ ডিফল পালে আৰু দ্বিতীয়টো ডিফল তেখেতসকলে সুৰা সেৱন কৰি আছিলে কিয় সুৰা সেৱন কৰি আছিলে পাব্লিক প্লেচত এই ধৰণৰ কথাসমূহ যেতিয়া আৰক্ষীয়ে তেখেতসকলক তদন্ত কৰিলে তদন্তৰ অন্তত তেখেতসকলৰ ৰিজাৰ্ভ ক্ল'জ কৰা হ'ল এইখিনিতে উল্লেখ কৰিব বিচাৰিম যে আৰক্ষীৰ ফালৰ পৰা যদি শাস্তিমূলকভাৱে প্ৰদান কৰা হয় তেতিয়াহ'লে চাৰিটাকৈ তেখেতসকলৰ শাস্তি থাকে প্ৰথমটো হৈছে শাস্তিমূলক বদলি থাকে দ্বিতীয়টো যদি কথা উল্লেখ কৰোঁ তেতিয়াহ'লে সেইটো ৰিজাৰ্ভ ক্ল'জ আৰু তৃতীয়টো হৈছে নিলম্বন আৰু অন্তিম পৰ্যায় চতুৰ্থটো হৈছে বৰ্ষাস্ত তেখেতসকলক দ্বিতীয়টো শাস্তি প্ৰদান কৰা হৈছে শাস্তিমূলক বদলি নহয় ৰিজাৰ্ভ ক্ল'জ কৰি দিয়া হৈছে তিনি এছ আই আৰু এই মুহূৰ্তত তিনি এছাইৰ মই নাম উল্লেখ কৰি দিব বিচাৰিছোঁ পৰাগ বৰ্মন ধেনজ্যোতি আমুলী আৰু তীৰ্থনাথ ডেকা তেখেতসকলে মাৰপিট কৰাৰ অভিযোগ উখাপন হৈছিলে আৰু সমান্তৰালভাৱে ইয়াৰে স্থানীয় লোকসকলে পূৰ্বেও বহু অভিযোগ আনিছিলে যে এই যুৱককেইজনে সদতে উদণ্ড হৈ থাকে বুলি উল্লেখ কৰিছিলে আৰু বিভিন্ন ফোন টেপিং থকা বুলি উল্লেখ কৰিছে ধন বিচাৰি এনেধৰণৰ কথা কিন্তু তেখেতসকলৰ মাজত চৰ্চিত আছিলে আৰু সতীৰ্থই এই পৰিয়ালটো দুৰ্ভগীয়া পৰিয়ালটো দেখুৱাইছে এই মুহূৰ্তত কাৰ কি ধৰণৰ এক প্ৰকাৰ অৱস্থা কঙা কৰি দিয়া পৰিলক্ষিত হৈছে এই হাতৰ দৃশ্য দেখুৱাব সতীৰ্থে কিছু জুম কৰি দেখুৱাইছে এই যদি সম্ভৱ হয় এই যিখন হাত দেখুৱাইছে এনেদৰে তেখেতসকলক মাৰপিট কৰিছে য'ত কলা দাগ পৰা পৰিলক্ষিত হৈছে পেটত যদি চোৱা যায় পেটত কেইবাটাও চিন আছে অৰ্থাৎ ইয়াতে মৰিয়াই মৰিয়াই তেখেতসকলক এক প্ৰকাৰ মৰাৰ নিচিনা কাণ্ড কৰিছিলে আৰু আনজনক যদি দেখুৱাই হাত দেখুৱাইছে আৰু আন এগৰাকী কথা যদি কওঁ দুখন ভৰি যাৰ ভাঙি দিছে ধন নাথ ধন নাথে যিহেতু তেখেত এতিয়াও হস্পিটেল চিকিৎসাধীন আছে সেয়েহে তেওঁৰ আমি দৃশ্য গ্ৰহণ কৰিব পৰা নাই আৰু সমান্তৰালভাৱে আন এগৰাকী মহিলাকো কিন্তু তেখেতসকলে আক্ৰমণ কৰা পৰিলক্ষিত হৈছিলে এইখিনিতে উল্লেখ কৰিব বিচাৰিম যে নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে ডি জি পি গৰাকীয়ে টুইট কৰিছে আৰু টুইটত উল্লেখ কৰিছে যে দোষীয়ে উচিত শাস্তি হ'ব আৰু সমান্তৰালভাৱে চি পি গৰাকীয়ে চি পি আৰক্ষী আয়ুক্ত ডাঙৰীয়াই ডি চি পি মীনাল ডেকাক যি ইষ্ট গুৱাহাটীৰ ডি চি পি আছে মীনাল ডেকা আৰু এছ চি পি জয়ন্ত বৰুৱাক ত ততাতীয়াকৈ তদন্ত কৰাৰ নিৰ্দেশনা দিছে এসপ্তাহৰ ভিতৰতে তদন্ত কৰিব লাগিব আৰু তদন্ত কৰি তেখেতসকলৰ বিৰুদ্ধে যি ধৰণৰ ব্যৱস্থা ল'ব লাগে সেয়া ব্যৱস্থা লোৱাৰ নিৰ্দেশনা দিছে আমি এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছোঁ যে এই যি পৰিয়ালটো দুখীয়া হোৱাৰ বাবে আৰ্থিকভাৱে দুৰ্বল হোৱাৰ বাবে তেখেতসকলে গোচৰ ৰুজু নকৰিলে কিন্তু আৰক্ষীৰ ফালৰ পৰা নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত কৰিবলৈ দিছে আৰু ইয়াৰে স্থানীয় লোকৰ সমান্তৰালভাৱে প্ৰথমতে মহিলাগৰাকীৰে মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু আপোনালোকে গোচৰ ৰুজু নকৰিলে কিন্তু এতিয়া তদন্ত দিছে কি ক'বই গোটেই কথাখিনিত গোটেই কথাখিনি এইটোৱে আৰু সিহঁতে যাতে মানে চাকৰিৰ হেৰিৰ ফালৰ পৰাই মানে আন এটা হেৰিত দিছে যাতে সি সেইটো পাৱাৰ খটাব নোৱাৰে আৰু মানে মই সেইটোৱে বিচাৰোঁ আৰু আমি যাতে দুখী নহয় আমি দুখ কৰা নাছিলোঁ আমি কৰ্ম কৰি খোৱা মানুহ হয় কিন্তু সেই কৰ্ম কৰি খোৱা মানুহকে আচলতে এনেকুৱা বিচনাত পৰি থাকিব লগা কৰি থৈ দিছে আজি কিন্তু সেই কথাটোত আমি আচলতে ভাল নাপালোঁ আৰু কি ক'ব কিবা আহ্বান জনাব নেকি বা অনুৰোধ কৰিব নেকি যিহেতু আপুনি গোচৰ নিদিও আপোনালোকে

সেইটো বিচাৰোঁ আৰু ৰিজাৰ্ভ প্লছ কৰা বুলি শুনিছোঁ সিহঁতক ৰিজাৰ্ভ প্লছ কৰিলেতো নহ'ব ইমান ডাঙৰ মোক ইমান বেয়াকৈ মাৰিছে থানাত বহুত ভাবুকি প্ৰদান কৰিছে এতিয়া সিহঁতক বৰখাস্ত কৰক নহ'লে পেটেলেণ্ট দি দিয়ক সিহঁতক সেইটো বিচাৰোঁ কি ক'বগৈ গোটেই কথাখিনি মানে কেনেকুৱা পুলিচ হ'লে পুলিচৰ নিচিনা কাম কৰিব লাগে বোলো আৰু থানাত মৰাৰ অধিকাৰ নাই বুলি কয় থানাত নিকেনে কোবাইছে বোলো চুট ডকাইত আছিলে নেকি চুট দোকাইটো কৰা নাছিলে মইতো ডিউটি কৰি কিনে আহিছিলোঁ ন ডিউটি কৰি অহাৰ পিছত বোলো কথা কিন্তু ভাইটিক কোৱাৰ পিছত যদি সি চু ডকাইজনৰ নিচিনা লৈ যায় কিনে মাৰপিট কৰে বোলো সেইটো কেনেকৈ আৰু কথা বোলো আৰু সিহঁতে এতিয়া এইখন থানাৰ পৰা সেইখনত দিলে সেই একেটা কাম কৰিব পুলিচ সিহঁত সিহঁতকেইটা চিধা নহয় বোলো যদি সিহঁতক যদি সৰু পোষ্টত নিদিয়ে চিধা নহয় বোলো একেটা কামেই কৰিব বোলো আজি ইয়াত কৰিছে কাইলৈ যাই কিনে বেলেগত কৰিব বোলো মাইকী মানুহ এজন এজনীক যাতে চৰাব পাৰিছে বোলো সিহঁতে আৰু কি কাম কৰিব নোৱাৰিব বোলো হয় হয় মাকৰ সমান বয়সৰ বোলো আন এগৰাকী স্থানীয় লোক আছে কালিৰ দিনটোৰ পৰা তেখেতে অতপ্ৰতভাৱে গোটেই ঘটনাটোলৈ জড়িত হৈ আছিলে কি ক'ব গোটেই কথাখিনি প্ৰথম কথা আপোনালোকে কৈছোঁৱেই যে আমি আচলতে তদন্তটো বিচাৰিছিলোঁ তদন্তটো হৈছে আৰু তেওঁলোকক শাস্তিমূলকভাৱে বা যিয়ে নহওক তেওঁলোকক ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে আৰু ৰিজাৰ্ভ ক্লজ কৰি যাতে শান্ত নাথাকে তাৰ লগে লগে যিটো মৃণাল ডেকা ছাৰক যিটো তদন্ত দিছে যাতে তদন্তটো সঠিকভাৱে সুস্থভাৱে তেওঁলোকক আমি কৰিবলৈ আহ্বান জনাইছোঁ ডি জি পি মহোদয় অচি ছাৰক আৰু আমি প্ৰাঞ্জল বৰুৱা এছ ইপি ছাৰক আমি ধন্যবাদ জনাইছোঁ তেওঁলোকে ক'ব কেছটো মানে লাইটলি নলয় তেওঁলোকে গ্ৰাহকভাৱে লৈছে আৰু তেওঁলোকে লৈ তদন্তটো সঠিকভাৱে চলাই থাকে বুলি আমি অনুৰোধ জনাইছোঁ আৰু তেওঁলোকক এটা আহ্বান জনাইছোঁ যে এজন ল'ৰাক তেওঁলোকে ৰাতি চিভিলত আহি তেওঁলোকে পুলিচৰ গাড়ী দি তেওঁলোকে লৈ গৈ ৰাতি ওপৰৰ থাৰ্ড ডিগ্ৰী থাৰ্ড ডিগ্ৰী দিছে এইটোতো কোনো গ্ৰহণযোগ্যই নহয় নহয় তেওঁ আঙুলি চেপি দিছে পুলিচে তেওঁ এনকাউণ্টাৰ কৰিব বুলি কথা কৈছে যে এই ধৰণৰ যদি পুলিচ অফিচাৰে এইবিলাক কথা কয় এই ধৰণৰ যদি কথা কয় তে নখ মৰি গৈছে তে এইটো কথা নি কওকচোন তে পুলিচ তে গুণ্ডা তেওঁলোকে গুণ্ডাতকৈ বেছি বেয়া দেখোন আমি চিনেমাত দেখিছোঁ কিছুমান গুণ্ডাৰবী পুলিচ তাকে কিন্তু বাস্তৱত দেখা নাছিলোঁ নাছিলে তাৰ ডিউটিত নাছিল তেওঁলোকে ডিউটিত নাই তেওঁলোকে অজস্ৰ মদ খাই আছিল তেওঁলোকে মদৰ নিচিনা গমেই নাপায় তেওঁলোকে মাইকীয়ে এনে মতাই এনে তাইলৰ তাইৰ যদি পৰহি দিনা ৰাতিৰ ঘটিটো ঘটনা তেওঁলোকৰ নিজৰ মাক বা ভনীয়েকৰ যদি সলা হয় তেওঁলোকে সেইটো এই কামটোৱে কৰলা হয় কাৰণ তেওঁলোকে মাতাল হৈ আছিল মদৰ নিচিনা তেওঁলোকৰ মাতালৈ এই কামবিলাক কৰি আছিলে আছে আছে ধনী তামোলটো একদম একেবাৰে অভিযোগ আছে তেওঁ মোকে ধমকি দিছিল এটা সময়ত মইতো কোৱা নাছিলোঁ কথাখিনি আজি ৰাজহুৱাভাৱে মোকে ধমকি দিছিলে এটা কেছ এটা গণেশ নগৰৰ এজন ছুইচাইড কেছ এটা তেওঁলোকৰ এফ আই আৰ দিছিল যিটো কেছ থ্ৰী জিৰ' ছিক্সত এটা কেছ ৰেজিষ্টাৰ হৈছিল সেই কেছটো সত্তৰ তাৰিখে এক তাৰিখে ঢুকা আছিল সত্তৰ তাৰিখে কেছ দিছিল আৰু আপোনাৰ একত্ৰিছ ত্ৰিছ তাৰিখলৈকে সেই কেছটো তেওঁ আই অ' হিচাপে আই অ' যেতিয়া গমেই নাপায় তেওঁক ফোন কৰাৰ পিছত অচি চাহঁতে কথাখিনি কোৱাৰ পিছত তেওঁ উলটাকে মোক ধৰি আমি অচিলে কিয় কমপ্লেইন দিছে বুলি কৈছিল যে তেনেকুৱা অভদ্ৰুবাদকৈ নাথাকে ভাল তেওঁলোকে কি কাম কৰিব তো ঘৰ যে হাল চাল বাই থাকক খেতি কৰক তেওঁলোকে তেখেতক কি লাভদান আছে আৰু নহ'লে তেওঁলোকক একেবাৰে বেতেলন দি দিয়ক ইয়াত থাকে ৰাখিব নালাগে আমি উল্লেখ কৰিছিলে যে বহু অভিযোগ আছে তাৰে এটা তেখেতে উদাহৰণ দিছে যে তেখেতেও খেটৰ মুখাবিলা কৰিব লগা হৈছিলে আৰু এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে ডি চি পি মৃণাল ডেকাক দায়িত্ব দিয়া হৈছে সাত দিনৰ ভিতৰত গোটেই কাহিনীখিনি তদন্ত কৰিব লাগিব যিহেতু এখেতসকলে এজাহাৰ দিয়া নাছিলে ভুক্তভোগী পৰিয়ালটোৱে তাৰ বিপৰীতে আৰক্ষীৰ ফালৰ পৰা গোচৰ ৰুজু কৰা হ'ব আৰু তদন্তৰ অন্তত যি ধৰণৰ তথ্য পায় সেয়া তেখেতসকলে ৰাজহুৱা কৰিব বুলি উল্লেখ কৰিছে এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে বৈশিষ্ট্য তিনি উপ পৰিদৰ্শকক ইতিমধ্যে তেখেতসকলক যদি চোৱা যায় কিছুদিনৰ কাৰণেই হওক বা ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে আৰু সমান্তৰালভাৱে এই পৰিয়ালটো যদি চোৱা যায় আমি পুনৰ সতীৰ্থ দৃশ্য দেখুৱাব এবাৰ মই অনুৰোধ কৰিছোঁ যে মুখমণ্ডলৰ যদি দৃশ্য দেখুৱাই চকুৰ অৱস্থা যদি দেখুৱাই দেখিলেই অনুমান কৰিব পাৰিব কি ধৰণে এক প্ৰকাৰ থাৰ্ড ডিগ্ৰী প্ৰদান কৰিছিলে বা হাতৰে হওক বা অন্যান্য স্থানত দেহৰ প্ৰতিটো অংশতে তেনেদৰে তেখেতসকলক আক্ৰমণ কৰা পৰিলক্ষিত ঘটনা সংঘটিত হৈছে আৰু এয়াই হৈছে মহানগৰীৰ বৈশিষ্ট্য আৰক্ষী থানাই নহয় সমগ্ৰ অসমৰ আৰক্ষীক লজ্জানগত কৰা ঘটনা য'ত সুৰাৰ ৰাগীত মাতাল হৈ থকাৰ কথা অভিযোগ উখাপন হৈছে সমান্তৰালভাৱে নিশা আঢ়ৈ বজাৰ মন্দিৰত কিয় তেখেতসকলে পানীত নামিবলৈ আহিলে ইয়াতে মন্দিৰৰ চোহাটোতে লিখা আছে যে নিশা দহ বজাৰ পিছত পানীত নমা নিষেধ তাৰ বিপৰীতে পুৱতি নিশা পৰ্যন্ত কিয় পানীত নামি থাকিলে অৰ্থাৎ আৰক্ষীভাৱে এনেদৰে পানীত তেখেতসকলে জলকেলি কৰিব পাৰিলে নেকি সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আৰু এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ চাই থকা সকলোকে জনালোঁ ধন্যবাদ নমস্কাৰ